বলা আমি কবিতা লিখো। কথা মুজাক্কিরুল ইসলাম ডার্মি, আবৃত্তি শাহানুর ইসলাম। বলা আমি কবিতা লিখো, লিখি যাওঁ দুয়ে আবেগ অনুভূতি। মই লিখি যাম মোৰ অৰ্থহীন আৰু নিৰ্জীৱ চিৰ অশ্ৰু আৰু বেদনাবোৰ। তুমি লিখি যাবা চিৰন্তন সুখৰ ছায়া, মাথো তোমাৰ হাঁহিবোৰ। দীপ্তিহীন প্ৰদীপ এটি লেখীয়া জীৱন মোৰ, তথাপি ভাবি লওঁ পোহৰ আছে যদিও বহু দূৰণিত। অতীতৰ সাগৰত নাও মেলি কল্পনা ৰাজ্যত সাহিত্যে জিলিকাই আহোঁ এবাৰ। মই তোমাৰ কষ্টৰ তাৰণাত লিপিবদ্ধ কৰিম এনেকৈয়ে কবিতাৰ শাৰীৰ মাজত। কিন্তু পাৰিবানে তুমি তৃপ্তিৰ হাঁহিবোৰ ইয়াত লিখিবলৈ? বাস্তৱ জীৱনত মই সাহিত্য হেৰুৱালো অতিশয় মায়াবী সংসাৰ। একেটি সুৰতে মই কৈছোঁ জীৱন মোৰ, তয়ে হাঁহি, তয়ে কষ্ট, তয়ে চিৰসমাপ্তি। বলাও আমি কবিতা লিখো, মোৰ অস্ত্ৰ এফালে আৰু তোমাৰ হাঁহি। বলা আমি জুখি চাওঁ দুয়োৰে জীৱন, মোৰ অস্ত্ৰৰ নে তোমাৰ হাঁহিৰ ভৰ বেছি। ধন্যবাদ। সাবস্ক্ৰাইব কৰক মুক্ত কণ্ঠ অসম ইউটিউব চেনেল আৰু বেল আইকনত প্ৰেছ কৰক নতুন ভিডিঅ' সকলোৰে আগত চাবৰ কাৰণে।